নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ কলৰ চিপ। আহকচোন কলৰ চিপ দোকানৰ দৰে কেনেকৈ বনাইনো ঘৰতে ধুনীয়াকৈ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে ফ'ল' কৰি দিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লৈছোঁ কলৰ চিপছ। কলৰ চিপছ বনাবলৈ ৰিফাইন লৈছোঁ, কাঁচকল লৈছোঁ, হালধি লৈছোঁ, নিমখ লৈছোঁ, মছলা লৈছোঁ, চব্জি মছলা, গৰম মছলা, জিৰা, ধনিয়া, মিৰ্চা। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব, যোনে যোনে নতুনকৈ আহিছা। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে কাঁচকল দুটা লৈছোঁ, এটা কাটিছোঁ, দুটা চাইড কাটি পেলাই দিছোঁ। এতিয়া আঁচ টানি ল'ম, 5ডালমান আঁচ টানি ল'ম, এনেকৈ চিধা চিধাকৈ আঁচ টানি লৈ কাঁচকলটো গুচাই লোৱা হ'ব। এনেকৈ গুচালে সোনকালে কাঁচকলটো ভালদৰে গুচাব পাৰি। এনেকৈ চামৰাটো ওলাই লোৱা হ'ল, আঁচ টানি লোৱা গৈছিলে, এনেকৈ ভালদৰে গুচাই লোৱা হ'ল। এনেকৈ গুচাই চাবচোন আপোনালোকে, বহুত ধুনীয়াকৈ গুচাই ল'ব পাৰি কাঁচকলৰ বাকলিবোৰ। আকৌ আঁচ টানি লোৱা হ'ল, 5ডালমান আঁচ টানাৰ পিছত আকৌ এনেকৈ ধুনীয়াকৈ বাকলিটো ওলাই যায়, সহজতে গুচাই ল'ব পাৰি। এতিয়া মেচিন লৈছোঁ, মেচিনত কাটি চাইছোঁ, মেচিনটো ভাল নহয়। এতিয়া চাকু দি কাটি লোৱা হ'ল, পাতলা পাতলাকৈ, এনেকৈ পাতল পাতলকৈ গোটেইখিনি কাটি লোৱা হ'ল। আপোনালোকে মেচিন লৈ কাটিব পাৰে, মেচিনত কাটিলে বেছি ভাল হয়। চাকু দি অলপ ডাঠ হৈ যায়, মেচিনেৰে কাটিলে ভাল পাতলা পাতলা হ'ব। এনেকৈ গোটেইখিনি কাটি লোৱা হ'ল। এতিয়া নিমখ দি দিছোঁ, নিমখ দি ভালদৰে মিক্স কৰিলোঁ। এনেকৈ ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া কাপোৰ এখনত লৈছোঁ, কটনৰ কাপোৰ, উলিয়াই লৈ গোটেইখিনি এনেকৈ উলিয়াই ল'ম। উলিয়াই লৈ ৰ'দত দি দিম। ৰ'দত 1 ঘণ্টাৰ কাৰণে দি দিছোঁ। 1 ঘণ্টাৰ পিছত চেক কৰি চাইছোঁ, পানীৰ পৰিমাণ কমিছে। এতিয়া গোটেইখিনি লৈ অনা হ'ব ৰ'দৰ পৰা। প্লেট দুখনত উলিয়াই লোৱা হ'ল। অলপ অলপ কৰি দুবাৰ ফ্ৰাই কৰিম, দুভাগত বিভক্ত কৰি। এতিয়া তেলখিনি দিছোঁ, মিডিয়াম গৰম হোৱাৰ পিছত কলৰ চিপছখিনি দি দিয়া হ'ব। এতিয়া এপিচ দি চাইছোঁ কলৰ চিপ, ওপৰলৈ উঠাৰ পিছত গোটেইখিনি দি দিয়া হ'ব কলৰ চিপছ। এনেকৈ গোটেইখিনি দি দিলোঁ। এতিয়া মাজে মাজে লৰাই থাকিম, 5-6 মিনিটমান লাগিব ভাজোঁতে। এনেকৈ মাজে মাজে লৰাই থাকিম, ভালদৰে ফ্ৰাই কৰি ল'ম ৰঙা কৰি। এনেকৈ মাজে মাজে লৰাই আছোঁ। এতিয়া ৰঙচুৱা হৈছে, চিপখিনি উলিয়াই লোৱা হ'ব গোটেইখিনি। এতিয়া ৰঙা হৈছে, গোটেইখিনি উলিয়াই ল'ম ভালদৰে। উলিয়াই লৈ তেলখিনি যাব দিম। তেলখিনি যোৱাৰ পিছত প্লেট এখনত উলিয়াই লোৱা হ'ব গোটেইখিনি। এতিয়া বাকী থকাখিনিও দি দিয়া হ'ল। তেল বেছি গৰমত দিব নালাগে, মিডিয়াম গৰম হ'ব লাগে। এনেকৈ মাজে মাজে লৰাই দিছোঁ। এতিয়া ওপৰলৈ উঠাৰ পিছত আকৌ লৰাইছোঁ। লৰাৰ পিছত এতিয়া উলিয়াই লোৱা হ'ল। এতিয়া কমকৈ ভাজিছোঁ অলপ, বেছি ৰঙা কৰা নাই। গোটেইখিনি উলিয়াই লোৱা হ'ল। তেলটো যোৱাৰ পিছত প্লেট এখনত ঢালি লোৱা হ'ব। তেল থাকিব নালাগে। এতিয়া প্লেটত উলিয়াই লৈছোঁ গোটেইখিনি। এতিয়া চাইছোঁ ধুনীয়া হৈছে। এতিয়া মছলা সানা হ'ব। এতিয়া মছলা দিছোঁ, গৰম মছলা, হালধি অলপ দিছোঁ, জলকীয়া গুড়ি, চব্জি জলকীয়া, জিৰা, ধনিয়া গোটেইখিনি দি মিক্স কৰি কলৰ চিপত সানি লোৱা হ'ব। চামুচ এখন দি মিক্স কৰি ল'লোঁ। মিক্স কৰি এতিয়া গোটেইখিনি দি দিয়া হ'ল। এতিয়া ভালদৰে সানি ল'ম কলৰ চিপত, তেতিয়া খাবলৈ মজা হয়।
এনেকৈ ভালদৰে সানি দিছোঁ গোটেইখিনি চিপছত। এনেকৈ মিক্স কৰি লৈছোঁ ভালদৰে। এতিয়া চাই লৈ ইমান ধুনীয়া হৈছে দোকানৰ দৰে। আপোনালোকে এনেকৈ বনাই খাব। এতিয়া জলকীয়া গুড়ি অলপ দিছোঁ, কম হৈছিলে, ধনিয়া জলকীয়া দি এনেকৈ গোটেইখিনি মিলাই লৈ ৰেডি হ'ব কলৰ চিপছ। এনেকৈ বনাই চাব, ধুনীয়া হৈছে মচমচীয়া দোকানৰ দৰে। বন্ধুসকল, কলৰ চিপ বনাইছিলোঁ, এতিয়া দেখাই চাওঁ আপোনালোকক কেনেকুৱা হৈছে। মচমচীয়া হৈছে, এনেকৈ বনাই খাব। চেক কৰি চাওঁ অলপ, বঢ়িয়া হৈছে। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব। ফেচবুকত চালে ফ'ল' কৰি দিব আৰু নতুনকৈ ভিডিঅ'বোৰ চালে ছাবস্ক্ৰাইব কৰি দিব। এতিয়া চাই লোৱা। বন্ধুসকল, এনেকৈ বনাই খাব আপোনালোকে, বহুত ধুনীয়া হয়। কলৰ চিপ মচমচীয়া হয়, দোকানৰ পেকেটিঙৰ দৰে হয়, খাবলৈ বহুত বঢ়িয়া হয়। আজিলৈ আহিছোঁ, বাই বাই। নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে।